ডক্টৰ কৰবী হাজৰিকা। চুলি নাবান্ধিবা যজ্ঞখিনি, কাল ভুজংগৰ দৰে বিয়পি পৰক তোমাৰ কেশৰ মেঘালী। তাৰে ছায়াত ঢাক খাই যাওক জোন, তৰা আৰু বেলি। চুলি নাবান্ধিবা যজ্ঞখিনি, অগ্নিসম্ভৱা নয়নত লোৱা প্ৰলয় শিখাৰ তীৰ, অগ্নিকণিকা বৰশী সৰক দুটি নয়নৰ নীৰ। মুক্ত কেশেৰে পিছত বান্ধিবা কাল সাপ যেন বেনি, এতিয়া চুলি নাবান্ধিবা যজ্ঞখিনি। ৰুক্ষ কেশত তেজ সানি ল'বা, এইটো তোমাৰ পম। পাঞ্চজন্যৰ মাত শুনা নাই, দেৱদত্তও বাজি উঠা নাই। হয়তো হ'বও পাৰে কৌৰৱ সেনাৰ নিধনৰ বাবে মিলা নাই মহাক্ষণ। পঞ্চপতিৰ ৰণাথিনী প্ৰিয়া, চুলিৰ ছায়াত মুখ লুকুৱাই ভীৰু পাণ্ডৱক ঢাকিবলৈ দিয়া লাজ। ধৰ্মপুত্ৰ নীতিৰ অধীন, পাৰ্থৰো আজি বিহন নলাবে। বীৰ বৃকোদৰ ভোগত মগ্ন, মাতৃ তনয় নামেই নলবা। কোমলীয়া দেহী, তেজৰ কথাত হয়তো খাইছে ভয়। যজ্ঞখিনি সহায় নালাগে কাৰো, চুলিৰ মেঘত ধুমুহা নামক মেঘ গৰ্জনত বিদ্যুৎ জ্বলি হস্তিনাপুৰৰ সোণৰ কাৰেং ধূলি হৈ মিলি যাও। আমাৰ বুকুৰে বগাই আহিছে তোমাৰ প্ৰাণৰ তৃষ্ণা, দুঃশাসনৰ তেজ। বহুতো সহিলো দুখ অপমান, বহুতো দেখিলো নীতিৰ কামত অত্যাচাৰৰ নীতি। এতিয়া লভিছে আমাৰ নদীয়ে উভতি বোৱাৰ গতি। কৌৰৱ সেনাৰ কিৰিলিৰ মাত এতিয়াও শুনি আছো, অন্ধ ৰজাৰ ৰাজহাউলিত মৰণৰ পাশা খেল। ভীৰু পুৰুষৰ পণ লৈ আমি বহুতো সহিলো ক্লেশ, এতিয়া তাকেই ঘূৰাই দিয়াৰ ক্ষণ। মুকলি চুলিত শোণিত সনাৰ ৰক্তিম আয়োজন, একেলগে আমি তেজেৰে বোলাম কাল সাপ যেন বেনি, এতিয়া চুলি নাবান্ধিবা যজ্ঞখিনি। ধন্যবাদ।